বন্ধু বন্ধু সকল মই কৌশিক আৰু আপোনালোক সকলোকে আমাৰ চেনেল অসমখন আপোনালোকক স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলে ভালে আছে বন্ধু বন্ধু সকল জে আৰ হাই সেকেন্ডাৰী স্কুলৰ গানিগ্ৰাম এক্সামিনেশ্যন সেন্টাৰৰ কছক ডিষ্ট্ৰিক্টৰ জি সকল কেন্ডিডেটৰ ইংলিছ পেপাৰখন আপোনালোকৰ কেনসেল হৈছিলে 6 মাৰ্চৰ দিনা আছিল আপোনালোকৰ এই ইংলিছ এক্সামটো আৰু হেতু কেনসেল কৰা হৈছিলে আৰু সেই এক্সামিনেশ্যনটো আপোনালোকৰ ৰিসিডিউল কৰা হৈছে আপোনালোকৰ 28 মাৰ্চলৈ তো আৰু 9টা বজাত হ'ব আপোনালোকৰ এক্সামিনেশ্যন এক্সামটো আৰু ছেম এক্সামিনেশ্যনেই হ'ব এক্সামিনেশ্যন চেণ্টাৰতে হ'ব তো যিসকল কেণ্ডিডেটৰ প্ৰিপেৰেশ্যন অলপ কম হৈছিলে তেওঁলোকৰ আকৌ অলপ টাইম পাইছে তেওঁলোকে পঢ়িব পাৰিব ভালকৈ তো বেষ্টবিলাক কেণ্ডিডেট সকলোকে আৰু এক্সামিনেশ্যনটো কেনচেল হ'লে বেয়া লাগে যিমানে যি হওক ষ্টিল ৰিচিডিউল হৈছে যেতিয়া আপোনালোকে এক্সামিনেশ্যনটো আকৌ দিবই লাগিব ভালকৈ আৰু এক্সামিনেশ্যন এইবাৰ যেন ভালকৈ দিয়ে আৰু বন্ধুসকল নতুনকৈ আহিছে যদি প্লিজ লাইক কৰি দিব ভিডিঅ'টো আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো যেন মই আগন্তুক এই নটিফিকেশ্যনছবোৰ দিলে আপোনালোকে যেন নটিফিকেশ্যন পায় আৰু নটিফিকেশ্যন পাই যায় কাৰণ মই জব নটিফিকেশ্যনছৰ ওপৰত আৰু যিকোনো অফিচিয়েল নটিফিকেশ্যনছৰ ওপৰত মই ভিডিঅ'জ আপলোড কৰি থাকোঁ আশা কৰোঁ আপোনালোকে যেন ছাপোৰ্ট কৰে আগলৈকে থেংক ইউ